inauguration kora hoise aru he inauguration or sabhat tar bianglong bebele bele bele ga uthai pra aji sabhatu onghron kora hoise aru he onghron kora homoy health department and national health mission department flow pra packet packet lunch dia hoise packet lunch dia pisot okuluye no hoy 145 ব্যক্তি ইয়াত পেকেট লাঞ্চ খাই পেলাই বিশেষকৈ ডায়েরিয়া হৈছে ডিচেণ্ট্ৰি হৈছে তাৰপিছত ডিফু মেডিকেল কলেজত এডমিট কৰা হৈ গ'ল আৰু 28 যোগালি ডিচাৰ্জ কৰা হৈছে লগে লগে ট্ৰিটমেণ্ট কৰাৰ পৰা ভাল হৈ গ'ল তাৰপিছত 28 ডিচাৰ্জ কৰাৰ পিছত 117 আছে 117ৰ পেচেণ্ট এতিয়া মেডিকেল ষ্টাফ গোটেইখিনি ডক্টৰ গোটেইখিনি চাই এতিয়া আৰু ডিচাৰ্জ কৰা আজিৰ ভিতৰতে প্ৰায় 30 জন ডিচাৰ্জ কৰা হ'ব আৰু এডাল 72 আৰু চিলড্ৰেন ল'ৰা ছোৱালী টোটেল আছে 45 সেই গোটেইখিনি ইয়াত আমাৰ মেডিকেল টীমটো আমাৰ প্ৰিন্সিপাল ডিফু মেডিকেল কলেজৰ হাজাৰ বাইদেউ গোটেইখিনি ইনিচিয়েটিভ লৈছে আৰু গোটেই ডক্টৰৰ টীম দিন রাত তেওঁলোকে কষ্ট কৰি কাম কৰি আছে আৰু যিমানখিনি মেডিচিন পৰা আৰম্ভ কৰি ইয়াত যি খোৱা পানী পৰা আৰম্ভ কৰি গোটেইখিনি আমি ফ্ৰী দিয়া হৈছে আৰু আমাৰ কাৰ্বি অটনমাছ কাউঞ্চিল আৰু অসম চৰকাৰৰ দ্বাৰা মিলি আমি মনিটৰ কৰি আছোঁ আৰু ডিফু মেডিকেল কলেজৰ গোটেই টীমটো ইয়াত লাগি আছে বকুলিয়া হস্পিটেলটো এটা মাইনৰ কেছ আছে তাতে কিন্তু ট্ৰিটমেণ্ট কৰি গোটেইখিনি এতিয়া ডিচাৰ্জ কৰা হ'ব তাতে এজন কেজুৱেল কেছ বুলি শুনিছোঁ কাওঁবুঢ়া ইয়াত নহয় এইটো বকুলিয়া এইটো বেলেগ বেমাৰো আছে বুলি শুনিছোঁ কিন্তু এতিয়ালৈকে ক'ব পৰা নাই বা এইটো খোৱাৰ কাৰণে হৈছে নেকি কিন্তু এতিয়ালৈকে আমি তথ্য পোৱা নাই সেই গোটেইখিনি তথ্য ৰিপৰ্ট দিয়াৰ পিছত স্যাৰ ব্যৱস্থা কি ধৰণৰ ল'ব আজি খোৱাৰ যিটো ভেজালটো হৈছে আমি এইটো ইনকুৱাৰী কৰি আছোঁ ইনকুৱাৰী কৰি এতিয়া আমি এইটো ল' অন অৰ্ডাৰ দিম যিটো কেনেকৈ হৈছে গোটেইখিনি এইটো ইনকুৱাৰী কৰা হ'ব আৰু ইনকুৱাৰী কৰিব যিটো আইনে যিটো সেইটো মানে আইনে ব্যৱস্থা ল'ব সেইটো